নমস্কাৰ, স্বাগতম জনাইছোঁ আসাম এমচিকিউ আসামিস এমচিকিউ ইউটিউব চেনেল। আজি আপোনালোকলৈ এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকৰ অইল ইণ্ডিয়া লিমিটেডত 335 তাৰ যি ভেকেঞ্চি ওলাইছিলে তাৰ এক্সামিনেশ্যনৰ এডমিট কাৰ্ড আপোনালোকৰ আহিলেই। তাৰ এক্সামিনেশ্যনত আহিবলগীয়া ডিজেল মেকানিকৰ কিছুমান এমচিকিউ অৰ্থাৎ কুৱেশ্যন আনচাৰ লৈ আপোনালোকলৈ এইটো ভিডিঅ'লৈ আগবাঢ়িছোঁ। গতিকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰে নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলেগ এনেও প্ৰেছ কৰি ল'ব যাতে মই এটা ভিডিঅ' আপুনি সোনকালে পায়। আহক তেন্তে আজি ভিডিঅ'টোলৈ আগবাঢ়ো। আজি ভিডিঅ'টো প্ৰথম প্ৰশ্নটো হ'ল হোৱাট ইজ দ্য ভেলু অফ 1 থাম্বল ডিভিজন ৰেডিং ইন আউটছাইড মাইক্ৰমিটাৰ। ইয়াত এনচাৰ নম্বৰ এট আছে 0.05 mm আৰু বিট আছে 0.01 mm আৰু চিট আছে 0.02 mm আৰু ডিট আছে 0.03 mm। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব আপোনালোকৰ 0.05 mm অৰ্থাৎ এটো। এতিয়া আহোঁ ইয়াৰ নেক্সট প্ৰশ্নটোলৈ। হোৱাট ইজ দ্য নেম অফ দ্য মেচাৰিং ইনষ্ট্ৰুমেণ্ট, এই ইনষ্ট্ৰুমেণ্টটোৰ নাম কি সুধিছে। ইয়াত এনচাৰ নম্বৰ এটা এটা আছে ডেপ্থ গাৰ্জ আৰু 2 নম্বৰত আছে বৰডাইল, 3 নম্বৰত আছে টেলিস্কপিক আৰু ডিত আছে আপোনালোকে ভাৰ্নিয়াৰ। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব বি বৰডাইল গাৰ্জ। ইয়াৰ পিছৰ প্ৰশ্নটো লৈ হোৱাট ইজ নেম অফ দ্য পাৰ্ট মাৰ্ক এট এছ, তাত এক্স দিয়া ঠাইডোখৰ অৰ্থাৎ সেই নাম কি ইয়াৰ। ইয়াতে এনচাৰ নম্বৰ এট আছে স্পেণ্ডেল, 2 নম্বৰত আছে প্লাংগাৰ আৰু চিট আছে চেণ্টাৰিং চ'ৰ্চ আৰু ডিট আছে ফিজিক এনভিল ইনচাৰ্ট। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব এনচাৰ নম্বৰ চি চেণ্টাৰিং চ'ৰ্চ। আৰু ইয়াৰ পিছৰ প্ৰশ্নটো লৈ হোৱাট ইজ নেম অফ দ্য পাৰ্ট মাৰ্ক এক্স, তাত এক্স দিয়া সেই ঠাইডোখৰ নাম কি। এট আছে স্পেণ্ডেল, 2 নম্বৰত আছে প্লাংগাৰ আৰু চিট আছে ফিজিক্স এনভিল ইনচাৰ্ট আৰু 3 নম্বৰত আছে চেণ্টাৰিং চ'ৰ্চ। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব আনচাৰ নম্বৰ বি প্লাংগাৰ। আৰু ইয়াৰ পিছৰ প্ৰশ্নটো লৈ হোৱাট ইজ নেম অফ দ্য পাৰ্ট মাৰ্ক এক্স, ইয়াত এক্স দিয়া সেই ঠাইডোখৰ নাম কি। সেই ঠাইডোখৰ নাম আপোনালোকৰ হৈছে এট আছে ষ্টেম, 2 নম্বৰত আছে প্লাংগাৰ আৰু 3 নম্বৰত আছে ফিজিক্স এনভিল ইনচাৰ্ট আৰু 3 নম্বৰত আছে চেণ্টাৰিং চ'ইচ। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব এনচাৰ নম্বৰ এ ষ্টেম। আৰু ইয়াৰ পিছৰ প্ৰশ্নটো লৈ আহোঁ। পিছৰ প্ৰশ্নটো অৰ্থাৎ 46 নম্বৰত হোৱাট ইজ পাৰ্ট হুইচ পাৰ্ট এক্সাইটেজ এণ্ড দ্য মুভমেণ্ট অফ দ্য ডিয়েল ফৰ ৰিডিং মেজাৰমেণ্ট অফ ডাইলবোৰ গাৰ্লছ। ইয়াৰ এনচাৰ নম্বৰ এট আছে ষ্টেম, 2 নম্বৰত আছে প্লাক আৰু চিট আছে ফিজিক্স এনভিল আৰু 3 নম্বৰত আছে চেণ্টাৰিং চ'ৰ্চ। চ' ইয়াৰ পিছৰ অৰ্থাৎ 46 নম্বৰ প্ৰশ্নটো এনচাৰ হ'ব এনচাৰ নম্বৰ বি প্লাংগাৰ। আৰু ইয়াৰ পিছৰ প্ৰশ্নটো অৰ্থাৎ 47 নম্বৰ প্ৰশ্নটো হ'ল হুইচ ইনষ্ট্ৰুমেণ্ট ইউজ টু ৰিড এইটো টেলিস্কোপিক গাৰ্লছ মেজাৰমেণ্ট। ইয়াৰ 1 নম্বৰত আছে ডেপ্থ মাইক্ৰমিটাৰ, 2 নম্বৰত আছে ইনচাইড মাইক্ৰমিটাৰ, 3 নম্বৰত আছে আউটচাইড মাইক্ৰমিটাৰ আৰু 3 নম্বৰত আছে 3 পইণ্ট ইণ্টাৰ মাইক্ৰমিটাৰ। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব এনচাৰ নম্বৰ চি আউটচাইড মাইক্ৰমিটাৰ। ইয়াৰ পিছৰ প্ৰশ্নটো লৈ আহোঁ। হোৱাট ইজ দ্য নেম অফ পাৰ্ট মাৰ্ক এক্স, ইয়াত এক্স দিয়া সেই ঠাইডোখৰ নাম কি। ইয়াত এনচাৰ নম্বৰতে আছে এনভিল, 2 নম্বৰত আছে ষ্টেম্প, 3 নম্বৰত আছে প্লাংগাৰ, 3 নম্বৰত আছে পইণ্টাৰ। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব 48 নম্বৰ কুৱেশ্যনটো কাৰেক্ট এনচাৰ হ'ব চি প্লাংগাৰ। আৰু 49 নম্বৰ প্ৰশ্নটো হ'ল নেম অফ দ্য পাৰ্ট মাৰ্ক এট এক্স, এতিয়া এই ঠাইডোখৰ নাম কি। এই ঠাইডোখৰ নাম হৈছে এনচাৰ নম্বৰ এট আছে এনভিল, 2 নম্বৰত আছে ক্লেম, 3 নম্বৰত আছে প্লাংগাৰ আৰু 3 নম্বৰত আছে ষ্টেম্প। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব এনচাৰ নম্বৰ বি ক্লেম্প। আৰু অৰ্থাৎ আজিৰ ভিডিঅ'টো শেষৰ প্ৰশ্নটোলৈ আহোঁ। এই প্ৰশ্নটোত আছে হুইচ ইনষ্ট্ৰুমেণ্ট ইজ ইউজ টু চেক দ্য ইন প্লে এণ্ড দ্য ক্ৰেংকশ্বাফ্ট, ইন প্লে অফ ক্ৰেংকশ্বাফ্ট। ইয়াৰ এনচাৰ নম্বৰ এট আছে ডাইল ষ্টেটছ ইণ্ডাক্টৰ আৰু 2 নম্বৰত আছে টেলিস্কোপিক আৰু 3 নম্বৰত আছে বৰডাইল আৰু 3 নম্বৰত আছে স্লিপ গাৰ্ড। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব এনচাৰ নম্বৰ এ ডেল্টেছ ইণ্ডিকেটৰ।
আজি ভিডিওটো ইমানে, যদি চাই ভাল পালে লাইক কমেন্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।